নমস্কার এক বিশেষ বাতৰি হৈতে ইনসাইড ইনি ষ্টুডিঅলৈ মই বনাসমি আপোনালোকক স্বাগতম জনাইছো এতিয়া বিভিন্ন ধৰণৰ সমস্যাৰে জৰজৰিত হৈছে ক্ষুদ্ৰ চাহ খেতিয়কসকল লকডাউনৰ বাবে সময়মতে গছৰ পাত তুলিব নোৱাৰাৰ বাবে এতিয়া লোকসানৰ সন্মুখীন হৈছে এই ক্ষুদ্ৰ চাহ খেতিয়কসকল তাৰ ওপৰিও মাধ মাৰ মাৰিছে হাৰৰ অতিপাত মূল্য বৃদ্ধিয়ে আৰু এই সম্পৰ্কত যুগুতো আমাৰ এক বিস্তৃত প্ৰতিবেদন চাই লওঁ আহক বিশ্ববিখ্যাত অসমৰ চাহ অসমৰ চাহৰ গুণাৱলীৰ বিষয়ে ন কৈ কোৱাৰ আৰু প্ৰয়োজন নাই বিশ্বৰ অধিক চাহৰ খেতি ভাৰততে হয় ভাৰতত প্ৰতি বছৰে মুঠ 125 মিলিয়ন উৎপাদন হয় আৰু অসমৰ পৰাই 630-700 মিলিয়ন কেজি উৎপাদন কৰা হয় দেশৰ প্ৰায় 52% অসমত উৎপাদন কৰা হয় অসমৰ চাহ বহিঃ ৰাষ্ট্ৰলৈ মূলত USA ব্ৰাজিল স্পেইন ফ্ৰান্স ইত্যাদিলৈ ৰপ্তানি কৰা হয় অসমৰ চাহৰ 172 বছৰীয়া আছে ইতিহাস অসমত ৰবাৰ্ট ব্ৰুছে আৰম্ভ কৰিছিল এই চাহৰ যাত্ৰা অসমত প্ৰায় 117 হেক্টৰ ভূমিত কৰা হয় চাহৰ খেতি অসমত প্ৰায় সৰু বৰ 2500খন বাগান আছে প্ৰতি বছৰে 680 কেজি অসমৰ পৰা ৰপ্তানি কৰা হয় অসমৰ 17% শ্ৰমিক এই চাহ উদ্যোগৰ লগত জড়িত কিন্তু তাৰ পিছতো এই চাহ খেতিয়কসকল ভুগিছে এতিয়া বিভিন্ন সমস্যাত প্ৰতি বিঘাত 6,000-7,000 টকাৰ লোকচান হৈছে এইসকল ক্ষুদ্ৰ খেতিয়কৰ প্ৰতি বছৰে নাপায় উচিত মূল্য এই কেঁচাপাতৰ উল্লেখযোগ্য যে অসমৰ এই চাহ উদ্যোগসমূহৰ ক্ষুদ্ৰ কৃষকসকলেহে জীয়াই ৰাখিছে কিন্তু বণিক গোষ্ঠী নিদিয়ে পৰ্যাপ্ত মূল্য আমাৰ অসমত এতিয়ালৈকে যিখিনি সংগঠিত ৰূপত চাহ খেতিয়ক আছে প্ৰায় 1,00,000ৰ ওপৰত আছে চাহ খেতিয়ক আৰু তাৰ লগত গোটেই পৰিয়ালসমূহ জড়িত হৈ আছে তো অসমৰ যিটো উৎপাদনৰ প্ৰায় 40-50% আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে চাহপাত উৎপাদন কৰে আৰু এটা ডাঙৰ বৰঙণি আগবঢ়াই আছে আৰু বহু পৰিয়াল ইয়াত নিয়োজিত হৈ আছে নিৰ্ভৰশীল হৈ আছে স্বাৱলম্বনৰ বাট মুকলি হৈ আছে কিন্তু চাহ খেতিয়কৰ যিটো মূল্য কেঁচা চাহপাতৰ যিটো মূল্য সেই মূল্যটো চাহ খেতিয়কে নাপায় কিয়নো ক্ষুদ্ৰ চাহ খেতিয়কৰ ফেক্টৰী নাই বা বজাৰখন তেওঁলোকৰ নিয়ন্ত্ৰণত নাই আৰু এইটো বৃহৎ পুঁজিপতিয়ে থাকে বটলি ফেক্টৰী বিলাক থাকে বা কোম্পানী বাগানত আমি দিবলগীয়া হয় বটলি ফেক্টৰী বিলাকে যিটো দিব লাগে চাহৰ যিটো মূল্য সেই মূল্যটো আজিলৈকে আমি দিয়া দেখা নাই আৰু টি বোৰ্ডে এটা মিনিমাম ৰেট এটা নিৰ্ধাৰণ কৰি দিয়ে যিটো দিব লাগে টি এন চি ইউ বুলি কৈ এটা আমাৰ নিয়ম অনুসৰি এইটো এটা দাম নিৰ্ধাৰণ কৰি দিয়ে টি এন চি ইউ নিয়ম অনুসৰি দিব লাগে কিন্তু সেইটো যিবিলাক বণিক গোষ্ঠী বা যাৰ হাতত এতিয়া ফেক্টৰীবিলাক আছে তেওঁলোকে কিন্তু ক্ষুদ্ৰ চাহ খেতিয়কসকলক নিদিয়ে মানে প্ৰথম সমস্যাটোৱে হৈছে উপযুক্ত মূল্য নোপোৱাত লকডাউনৰ এই সময়ছোৱাত প্ৰায় 1,218 কোটি টকাৰ ৰাজহ লোকচান হৈছে পাত তোলাৰ সময়তে লকডাউন হোৱাৰ বাবে পাতসমূহ ব্যৱহাৰযোগ্যতা নোহোৱা হৈছে আৰু তাৰ বাবে বিস্তৰ ক্ষতি হৈছে এই চাহ উদ্যোগত প্ৰথম কথা হ'ল মানে আমাৰ ধৰি লওক লকডাউন হোৱাৰ কাৰণে এতিয়া আমি প্ৰথম পাত ছিঙিবলৈ আৰম্ভ কৰিছিলোহে এতিয়া আমি পাত ছিঙিবলৈ আৰম্ভ কৰোতে মানে লকডাউনটো হৈ গ'ল লকডাউনটো হোৱাৰ কাৰণে এতিয়া পাতবিলাক দীঘল হৈ গ'ল এইবিলাক মানে ফেক্টৰীলৈ পঠাব পৰা অনুপযুক্ত হৈ পৰিলে সেইকাৰণে সেইখিনি এতিয়া কাটি পেলাই দিয়া হ'ল পেলাই দিয়াৰ পিছত আমি এতিয়া যেতিয়া লকডাউন আকৌ শিথিল কৰিছে মানে এতিয়া আমি বাগান চলাব লাগে বাগান চলাবৰ সময়ত যেতিয়া আমি ধৰি লওক সাৰ দিব লাগে কীটনাশক এইবিলাক ব্যৱহাৰ কৰিব লাগে এইবিলাকৰ বহুত দাম মানে এতিয়া বৰ্তমান আৰু বজাৰখন খুব মানে অনিয়ন্ত্ৰিত বজাৰ কোনো হেৰি নাই নিয়ন্ত্ৰণ নাই চৰকাৰৰ
ইয়াৰ উপৰিও ক্ষুদ্ৰ চাহ খেতিয়কসকল এই লোকচানৰ সন্মুখীন হোৱাৰ পিছতো হৈছে ন ন সমস্যা। বাঢ়িছে সাৰৰ দাম, কৃত্ৰিম নাটনি বণিক গোষ্ঠীৰ। হয়, এতিয়া ইতিমধ্যে আপোনালোকে গম পাইছে যে এতিয়া লকডাউনৰ ফলত আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, কিয়নো ইতিমধ্যে যিসমূহ কুঁহি পাত আছিল সেই পাতসমূহ কাটি পেলাই দিবলগীয়া হৈছে, আৰু এতিয়া বাগান খুলিছে যদিও, পাত ছিঙা কাম আৰম্ভ হৈছে যদিও, কিন্তু আমি এতিয়া নতুন এটা সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছোঁ, কিয়নো এতিয়া আমি বাগানত সাৰ দিব লাগে, কিন্তু এই সাৰ দিবলৈ যাওঁতে এতিয়া সাৰ আৰু ঔষধ যিবোৰ কীটনাশক ঔষধ আমি আচলতে ইয়াত প্ৰয়োগ কৰোঁ সেইবিলাকৰ যথেষ্ট দাম। এতিয়া 266 টকীয়া ইউৰিয়া আমি এতিয়া 500 টকাত কিনিবলগীয়া হৈছে, MOP আমি 1200 টকাত কিনিবলগীয়া হৈছে, SSP ঠিক তেনেধৰণে 600 টকা প্ৰতি বেগত আমি কিনিবলগীয়া হৈছে, যাৰ ফলত বজাৰত কোনো নিয়ন্ত্ৰণ নাই আৰু ক্ষুদ্ৰ চাহ খেতিয়কসকলে এতিয়া আকৌ পুনৰ মাধৰ বাঁহৰ সন্মুখীন হৈছে। এই ক্ষেত্ৰত অসমৰ যিগৰাকী কৃষি বিভাগ আৰু কৃষি বিভাগৰ যিগৰাকী মন্ত্ৰী, আমি মন্ত্ৰী ডাঙৰীক আমি অনুৰোধ জনাম যাতে আপুনি অন্ততঃ এই বজাৰখনৰ বিষয়ে আপুনি অলপ কিছু চকু দিয়ক, আৰু যিগৰাকী মুখ্যমন্ত্ৰী, আমি মাননীয় মুখ্যমন্ত্ৰীকো আমি আহ্বান জনাম যাতে তেওঁ এই যি হাৰৰ যি বজাৰ, এই বজাৰখনৰ ওপৰত আপোনালোকে নিয়ন্ত্ৰণ কৰক, কিয়নো এতিয়া একেবাৰে অনিয়ন্ত্ৰিত হৈ পৰিছে আৰু কৃষকক ৰাম টাঙোন সোধাইছে এই অসাধু ব্যৱসায়ীসকলে। আৰু শীঘ্ৰে আপুনি যদি মুখ্যমন্ত্ৰী মহোদয়ে যদি আমাৰ এই বজাৰখন যদি নিয়ন্ত্ৰণ কৰি দিয়ে, নিশ্চয় যিসমূহ ক্ষুদ্ৰ চাহ খেতিয়ককে ধৰি কৃষকসকল যথেষ্ট উপকৃত হ'ব। কিন্তু চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ পৰা পোৱা নাই একো সাহায্য তথা অন্যান্য ক্ষতিপূৰণ। অসমত বৰ্তমান ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ অৱস্থা বৰ দুখজনক হৈছে, যিহেতু ক্ষুদ্ৰ চাহ খেতিয়কসকলে যোৱা এই সময়ছোৱাত কৰোণা মহামাৰীৰ কাৰণে যি লকডাউন হ'ল অসমতো, সেই লকডাউনৰ ফলত আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে যিখিনি সুবিধা পাব লাগিছিলে সেইখিনিতো নাই, বৰঞ্চ আমাৰ যি কেঁচা পাতৰ যিটো মূল্য, সেই মূল্যও সঠিকভাৱে নিৰ্ধাৰণ কাৰ্যকৰী কৰিব পৰাকৈ হোৱা নাই, আৰু যোৱা সময়ছোৱাত বহুতো পাত ক্ষুদ্ৰ চাহ খেতিয়কৰ কাটি পেলাই দিবলগীয়া এটা অৱস্থা হৈছে, লোকচান হৈছে, বহু কুইণ্টল কুইণ্টল চাহপাত আমাৰ কেৱল তিতাবৰতে নহয়, মই এতিয়া তিতাবৰ আমাৰ যিমান ক্ষুদ্ৰ চাহ খেতিয়ক আছে প্ৰত্যেক চাহ খেতিয়কেই বহুতো লোকচান ভৰিব লগা হৈছে। এই সময়ছোৱাত সাৰেই হওক বা ভিটামিনেই হওক বা দৰৱেই হওক, এই সকলোবিলাকৰ ক্ষেত্ৰত অসুবিধাত পৰিছে, আৰু আমাৰ চৰকাৰে যদিও কৈছে যে এটা নিৰ্ধাৰিত মূল্য ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কাৰণে কেঁচা পাতৰ ক্ষেত্ৰত স্থিৰ কৰিছে, কিন্তু এতিয়ালৈকে কাৰ্যকৰী ব্যৱস্থা হোৱা নাই। ফেক্টৰীবিলাকে চাহৰ যিসকল ডাঙৰ ডাঙৰ চাহ বাগিচাৰ মালিক যিসকল আছে, ফেক্টৰী যাৰ আছে, তেওঁলোকে উচিত মূল্য ক্ষুদ্ৰ চাহ খেতিয়কসকলক দিয়াৰ ব্যৱস্থা কৰা নাই। কোৱালিটি পাতৰ কথা কৈছে, কিন্তু কোৱালিটি পাতৰ ক্ষেত্ৰতো আজি আমাৰ চাহ বাগিচাবিলাকত যিটো ক্ষুদ্ৰ চাহ খেতিয়কসকলে যোগান ধৰাৰ ক্ষেত্ৰত বহুতো অসুবিধা হৈছে, তেওঁলোকে উচিত মূল্য দিয়াৰ ক্ষেত্ৰত কোৱালিটি চাহপাতৰ কথা যিটো কৈ আছে কেঁচা পাতৰ ক্ষেত্ৰত, সেইটো আমাৰ কৃষকসকলে, চাহ খেতিয়কসকলে কোৱালিটি পাতৰ কাৰণে চেষ্টা কৰিছে, কিন্তু যিখিনি লোকচান হৈছে এই লোকচানখিনি ক্ষতিপূৰণ হিচাপে চৰকাৰে দিয়াৰ ব্যৱস্থা এটা ক্ষুদ্ৰ চাহ খেতিয়কসকলক যদি কৰে, তেতিয়াহ'লে আমি ভাবিছোঁ যে ভৱিষ্যতে অসমত ক্ষুদ্ৰ চাহ খেতিয়কসকলে যিটো ভূমিকা পালন কৰি আছে অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত, সেইটো আৰু অধিক উন্নতিৰ ফালে আগবাঢ়ি যাব পাৰিব। এই ক্ষতিপূৰণ সম্পৰ্কে দাঙি ধৰিছে এক বিশেষ মত ক্ষুদ্ৰ চাহ খেতিয়কে। চৰকাৰে এতিয়ালৈকে একো সাহাৰ্য আগবঢ়োৱা নাই, কিন্তু আমাৰ যিসকল ক্ষুদ্ৰ চাহ খেতিয়ক আছে, ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পৰা এটা ফাণ্ড জমা হৈ আছে চৰকাৰৰ ঘৰত, এইটো প্ৰতি কেজি চাহৰ পৰা 1 টকা সেই সময়ত কৰা হৈছিলে, মই সঠিককে এতিয়া ক'ব পৰা নাই, মই আপোনাক তথ্যটো দিব পাৰিম পিছত, কিন্তু এটা আমাৰ এটা উপকৰ বুলি কয়, উপকৰটো জমা হৈ আছে চৰকাৰৰ ঘৰত, এইটো DICয়ে নিয়ন্ত্ৰণ কৰে গোটেই বস্তুটো, ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চে, বহুত কোটি টকা জমা হৈ আছে, তাৰে প্ৰায় এনেই আমি জনা মতে 150 কোটিমান টকা জমা হৈ আছে এতিয়ালৈকে, অনুমানটো সেইটো মই সম্পূৰ্ণ ক'ব পৰা নাই কিমান টকা, কিন্তু বহুত টকা জমা হৈ আছে, যিটো টকা
এই যদি এই যিসকল বায়োমেট্রিক কার্ড হোল্ডার আছে যাক চাহ খেতিয়করূপে যদি পরিচিত হয়ে আছে টি বোর্ডৰ যিটো টি ডাইৰেক্টৰীত যার নাম আছে অসম চৰকাৰে এখন টি ডাইৰেক্টৰী আছে টি ডাইৰেক্টৰী খনত যার নাম আছে আৰু টি বোর্ডতো নথি আছে সেইবিলাক চাহ খেতিয়কসকল বিলাক টি বোর্ডতো পঞ্জীয়নকৃত হৈ আছে সেই পঞ্জীয়নকৃত চাহ খেতিয়কসকলক যদি সৰজমিন কৰি পিনে দিয়াৰ ব্যৱস্থা কৰে নিশ্চয় উপকৃত হব এতিয়া ধৰক এটকীয়া চাউল দিছে বা 1,000 টকা দিছে বা বিনামূল্যে চাউল দিছে কিন্তু চাহ খেতিয়কসকলকো তেনেকে দিব পাৰে আৰু তাৰ বাবে চৰকাৰে বিশেষ কষ্ট কৰিবলগীয়া একো নাই চিন্তা কৰিবলগীয়া একো নাই কিয়নো চৰকাৰৰ ঘৰত চাহ খেতিয়কসকলে পইচা জমা কৰিয়ে ৰাখিছে এই ক্ষেত্ৰত আমি কথা পাতিছিলো নৰ্থ ইষ্ট টি এছ'চিয়েচনৰ উপদেষ্টা বিদ্যানন্দ বৰকাকতিৰ সৈতে তেওঁ উল্লেখ কৰিছে পৰ্যাপ্ত সাৰ উপলব্ধ নথকাৰ কথা সেইবিলাক একদম মানে নাম্বাৰ ওৱান বাঢ়িছে নাম্বাৰ টু ইটছ নট এভেইলেবল সেইটো বহুত ডাঙৰ কথা মানে এতিয়া যদি আমি ফাৰ্টিলাইজাৰ এপ্লিকেশ্যন কৰিব নোৱাৰো তেতিয়া কিন্তু একদম মানে অসমে কিন্তু একদম ডাঙৰ মাধমাৰ খাব তাৰমানে লগতে চলি থকা কলা বজাৰৰ কথা তেওঁ কয় চৰকাৰৰ এই ক্ষেত্ৰত হস্তক্ষেপ নিতান্তই প্ৰয়োজনীয় solution government should make it available at মানে reasonable price মানে এটা তো subsidized তো বাদে দাও market rate তো বহুত বেছি দামত কলা বজাৰ বিক্ৰী কৰি আছে জানি 30% above it এনে গলে নাই বুলি কৈ দিয়ে আৰু যেতিয়া মানে চাইছে মানুহক 30% এবভ ব্লেক মাৰ্কেটিং কৰি আছে না এইটো একদম বৰ ডাঙৰ হেৰি আৰু আমাৰ মানে এতিয়া ফাৰ্টিলাইজাৰ মানে বছৰটোত আছাম টি ইণ্ডাষ্ট্ৰীত কিছুমানে দুটা স্প্লিটত কৰে কিছুমানে তিনিটা স্প্লিটত কৰে ফাৰ্টিলাইজাৰ এপ্লিকেশ্যনটো চ' দুটা বা তিনিটা স্প্লিটত বেছিভাগেই দুটা মেজৰিটি অফ দ্য পিপল দুটা স্প্লিটত কৰে আৰু কিছুমানে তিনিটা স্প্লিট এতিয়া এই ফাৰ্ষ্ট এপ্লিকেশ্যনটো দিবলৈ একদম মানে টাইম হৈ গ'ল এণ্ড ফাৰ্টিলাইজাৰ্ছ আৰ নট এভেইলেবল গতিকে এইটোৱে একদম মানে ডাঙৰ হিট কৰিছে ইণ্ডাষ্ট্ৰিক কিন্তু লকডাউনৰ এই সময়ছোৱাত বিস্তৰ ক্ষতি হৈছে বিভিন্ন ক্ষেত্ৰত পুনৰ বৃদ্ধি হৈছে লকডাউনৰ সময়সীমা কিন্তু এই বিপৰ্যয়ৰ সময়ত চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষৰ কৰণীয় নিশ্চয়কৈ আছে ডিমৰ পৰা ৰূপজ্যোতি সন্দিকৈ যোৰহাটৰ পৰা বিদ্যাধৰ কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ইনচাইট এনি